যুবক যুৱতীসকলৰ হয় যুৱক যুৱতীসকলৰ বাবে প্ৰশ্ন কৰো কেতু কোন ৰাখীৰ প্ৰেম কেনেকুৱা প্ৰেমত কেনেকুৱা কোন ৰাখীৰ হয় যুৱক যুৱতীসকলৰ বাবে সুধিছো প্ৰেমৰ প্ৰতি এতিয়া আপোনাৰ যুৱক যুৱতীসকলৰ ৰাখি লৈ পেলাই প্ৰেম হোৱা নহয় প্ৰেমটো স্বাভাৱিকভাৱে স্বৰ্গীয় বস্তু ই কেতিয়া কাৰ লগত প্ৰেম হ'ব কোনো ক'ব নোৱাৰে কিন্তু আমি কেতিয়াবা জোৰা চাওঁ তৃতীয় একাদশ ৰাজযোৰা স্বৰাশি ৰাজযোৰা ঠিক তেনেকৈ চতুৰ্থ দশম ৰাজযোৰা নৱপঞ্চম যোৰা এই যোৰাৰ মাধ্যমে ৰাখিয়ে ৰাখিয়ে যদি আমি গোট খাওঁ বিশেষকৈ মেঘ ৰাশিৰ লগত ভাল ফল ভাল লাগিব যদি আমি বিষ ৰাশিৰ লগত ফ্ৰেণ্ড কৰোঁ বিষ ৰাশিয়ে যদি মেঘ ৰাশিৰ লগত ফ্ৰেণ্ড কৰে ঠিক তেনেকৈ ৰাশিবিলাকৰ অধিপতিবিলাকৰ ওপৰতে লক্ষ্য কৰিব লাগিব এতিয়া ধনু ৰাশিৰ অধিপতি বৃহস্পতি আমি ঠিক তেনেকৈ মীন ৰাশিৰ অধিপতিৰ লগত মীন ৰাশিৰ ছোৱালীজনীৰ লগত যদি আমাৰ প্ৰেম হয় ধনু ৰাশি তেতিয়াহ'লে তেওঁবিলাকৰ প্ৰেম কোনো কালেই নাভাগে নাভাগে আৰু কেতিয়াবা হঠাৎ কিবা প্ৰেম হ'ব পাৰে ভাগি যায় তেতিয়া বহুত আমাৰ ওচৰলৈ আহে যে অলপ দিন প্ৰেম কৰে কিন্তু ভাগি যায় তেওঁবিলাকে তাৰ মূল কাৰণ হৈছে তেওঁবিলাকে প্ৰথমেই ছোৱালীজনী বা ল'ৰাটোৰ ৰাশিচক্ৰ চাই যদি খোজ পেলালেহেঁতেন তেতিয়া তেনেকুৱা ধৰণৰ সংঘাত নাহে এতিয়া বহুত ছোৱালীয়ে দেখিছোঁ প্ৰায়ে স্বামীৰ গৃহত থাকিব নোৱাৰি গুচি গুচি আহে সেইখিনি সময়ত আমাৰ কাষলৈ আহে তেতিয়া আমি তেওঁবিলাকক কওঁ ৰাহিযোৰা নোহোৱাকৈ বিয়া হৈছে বহুতে তেওঁৰ বিষয়টো ওপৰত বিশেষ গুৰুত্ব নিদিয়ে এইবিলাক কাৰণতে আজিৰ সমাজখনত বহু ছোৱালীয়ে তেনেকৈ ঘূৰি ঘূৰি অহা দেখিছোঁ গতিকে প্ৰেমটো আটাইতকৈ ভাল ব্যৱস্থা বিয়া হোৱাৰ এটা সুবৰ্ণ সুযোগ প্ৰেমিক প্ৰেমিকাই যদি মাজত বিয়া হয় গোটেই জীৱনটো শান্তিময় হয় খালি তাৰ আগতেই তেওঁবিলাকে তেওঁবিলাকৰ ৰাশিকেইটা চাই লোৱাটো বেছি ভাল হ'ব।